মানুহে কয় বক্সিং এটা উগ্র খেল, কিন্তু বক্সিং জীবনতকৈ কেনেকৈ বেলেগ। ইমানবোৰ ল'ৰা ছোৱালী ফ্ৰম ডিফাৰেণ্ট বেকগ্ৰাউণ্ডছ ষ্টেণ্ড আণ্ডাৰ ওৱান আমব্ৰেলা বক্সিং। বক্সিঙে তেওঁলোকৰ জীৱনলৈ শান্তি কঢ়িয়াই আনিছে, কিন্তু নিয়তিয়ে হয়তো আকৌ এবাৰ এই কথাবোৰ পৰীক্ষা কৰাৰ পৰিকল্পনা কৰিছে। কিন্তু আমি নহয়, মই আমি যিমান পাৰো তাৰ ওচৰলৈ যাওঁ। আন্টি ইন্দ্ৰ আছেনে? তালৈ আকৌ যাব লাগিব, কিয়? কাৰণ এনেকুৱা সুযোগ হয়তো আমি দ্বিতীয়বাৰ নাপাওঁ। সো উই উইল হিট হিম দেন এণ্ড দেয়াৰ। 6:30 ট্ৰাকবোৰ ওলাই আৰু 7:30 পৃথানী মাইনলৈ আহিব, মাজত মাত্ৰ এক ঘণ্টা সময়। এটা প্ৰমিছ কৰ, যদি মই কেনেবাকৈ সিহঁতৰ হাতত ধৰা পৰোঁ, তই যেনে তেনে ইয়াৰ পৰা বিদেশলৈ পলাই যাবি।